মৰমৰ পঞ্চম শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল নিশ্চয় তোমালোক কুশলে আছা। মই আজি আকৌ লৈ আহিছোঁ তোমালোকলৈ গণিত পাঠ এটা। আমি কিছুমান কথা জানো যদিও সেই জনাবোৰৰ মাজতে আকৌ লুকাই থাকে কিছুমান নজনা কথা, নহয়নে? আজি আমি তাৰে কিছুমান কথা মনত পেলাম। আকৌ তোমালোকে কিন্তু ভয় নাখাবা, তোমালোকে ভাবা অংক বৰ জংক পংক, কিন্তু মনত ৰাখিবা অংক নহয় জংক পংক। জানিলে বুজিলে সকলোৱে মনত পায় আনন্দ। তেতিয়াহ'লে ততালিকে কিতাপ মেলি লোৱা, যদি আছে তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ কিতাপ, নহ'লে বহী এখন যোগাৰ কৰি লোৱা, লগে ভাগে শিকো আহা, ঠিক আছে? যোৱাবাৰ তোমালোকৰ চতুৰ্থ শ্ৰেণীত কিছুমান জানিবলগীয়া কথা থাকি গ'ল, সেইবাবে মই আজি পুনৰ আলোচনা কৰিছোঁ। আৰু এইখিনি কথা তোমালোকে জানিবই লাগিব, তোমালোকৰ সদায় কামত আহিব। চোৱাচোন এতিয়া আমি পলম নকৰি আৰম্ভ কৰোঁ। মৌখিক গণিত আমি মুখে মুখে উলিয়াব লাগে, কিন্তু আমি পাৰোঁ নে নোৱাৰোঁ আমি চাওঁচোন, তোমালোকে পাৰা নে নোৱাৰা। এয়া চোৱা, প্ৰথমতে চোৱা, ন তিনি ছয়ৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো লিখা, নহয়নে? ন তিনি ছয়ৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যা কি হ'ব? আমি ডাঙৰ সংখ্যাটো বাছি ল'ম, নহয়নে? ন, তাৰপিছত ছয়, তাৰপিছত তিনি হৈ গ'ল, নহয়নে? আকৌ চাৰি পাঁচ আঠেৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো কি? ইয়াৰ পৰাও আমি সৰু সংখ্যাটো বাছিম, নহয়নে? সৰু সংখ্যা প্ৰথমতে দেখিছোঁ আমি চাৰি, তাৰপিছত আছে পাঁচ, তাৰপিছত আছে আঠ। অ' তোমালোকে চোৱাচোন, এইটো দেখোন একেটাই, নহয়নে? চাৰি পাঁচ আঠ, ইয়াতো হ'ল দেখোন চাৰি পাঁচ আঠ, নহয়নে? এতিয়া চোৱা, তোমালোকক এনেকৈ পাজুত লাগিবলৈ কিছুমান দি দিয়ে, আৰু তোমালোকে ভয় নাখাবা, তোমালোকে নিজে যদি জানা সৰু যিটো সেইটো তুমি তোমালোকে লিখিবা, আৰু অংকটো তেতিয়াই শুদ্ধ হ'ব, কাৰণ মনত কিছুমান পাজুত লাগিবলৈ এনেকৈ দিয়াই থাকে। এতিয়া চোৱা, তাৰপিছতো পাঁচশ ঊনৈছ আৰু পাঁচশ ঊনত্ৰিছৰ মাজৰ কোনটো সংখ্যা ডাঙৰ? দেখ দেখকৈ ওলাই আছে ঊনত্ৰিছটো ডাঙৰ, নহয়নে? পাঁচশ ঊনত্ৰিছ, এনেকুৱা অংকবোৰ পটাপট কৰিব পাৰিব লাগে। আকৌ চোৱা, দহ টকাত কিমান পইচা হ'ব? এটকাত কিমান পইচা থাকে? এশ পইচা। গতিকে দহ টকাত কিমান পইচা হ'ব? দহ পূৰণ এশ, নহয়নে? আমি এনেকৈ পটককৈ কৰি চাম, নহয়নে? তেতিয়াহ'লে কিমান হ'ব? শূন্য পূৰণ কৰিবলৈ একেবাৰে সহজ, শূন্য যেতিয়া আছে আমি বহাই লওঁ, তিনিটা আছে, নহয়নে? আৰু একে গুণ এক, গতিকে কিমান হ'ল? এহেজাৰ পইচা। গতিকে তোমালোকে মনত ৰাখিবা, ৰিমাই কাগজত পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আঁকিলে। বৃত্তটোৰ ব্যাস কিমান তোমালোকে নিশ্চয় চিনি পোৱা, বৃত্ত, নহয়নে? বৃত্তবোৰ ঘূৰণীয়া, নহয়নে? গতিকে তোমালোকে মনত ৰাখিবা, এই ঘূৰণীয়া বৃত্তবোৰ আমি এনেকুৱা ঘূৰণীয়া বৃত্তবোৰ চোৱাচোন, এইটো ঘূৰণীয়া বৃত্ত, আৰু এই মাজত থকাত আমি কম্পাছেৰে, মই এতিয়া হাতেৰে তোমালোকক আঁকি দেখুৱাইছোঁ, এইটো কেন্দ্ৰ বিন্দু, নহয়নে? বৃত্তৰ কেন্দ্ৰ, আৰু এইবোৰ হ'ল যা ব্যাস, ব্যাস এইবোৰ, নহয়নে? আৰু ব্যাসাৰ্ধ হ'ল এইবোৰ, নহয়নে? এই কেন্দ্ৰৰ পৰা পৰিধলৈ যিবোৰ টনা সেইবোৰ ব্যাস, আৰু ব্যাসাৰ্ধ হ'ল এইটো। তোমালোকে এটা কথা মনত ৰাখিবা, ইয়াত দিয়া আছে হিচাপটো কি, যে পাঁচ চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ এটা বৃত্ত আঁকিলে, কাটা কম্পাছ লৈ পাঁচ চেণ্টিমিটাৰ জোখৰ চিন দি ল'লে কেন্দ্ৰৰ পৰা এনেকৈ পাঁচ চেণ্টিমিটাৰ, তাৰপিছত সেই বৃত্তটো আঁকিলে, তোমালোকে আঁকি চাবা, আৰু তাৰ জোখ দিছে কিমান, পাঁচ চেণ্টিমিটাৰ, গতিকে বৃত্তটোৰ ব্যাস কিমান হ'ব? ব্যাস হ'ব দুগুণ, ব্যাসাৰ্ধৰ দুগুণ হয় ব্যাস, গতিকে কিমান হ'ব? দহ, দহ চেণ্টিমিটাৰ, নহয়নে? দুগুণ হ'লে দহ চেণ্টিমিটাৰ হ'ব নাই, পাঁচ দুগুণ দহ, গতিকে তোমালোকে মনত ৰাখিব সেইটো কথা। আঠশ নিৰানব্বৈৰ লগত এশ যোগ কৰিলে কিমান হ'ব? আঠশ আছে, তাৰ লগত এশ দি দিলোঁ, নশ নিৰানব্বৈ, নশ হৈ গ'ল, নশ নিৰানব্বৈ, নহয়নে? ঠিক আছে, এইখিনি বাৰু, এইখিনি তোমালোকৰ এইখিনি একেবাৰে সহজখিনি দিলোঁ। এতিয়া আহোঁ আমি সংখ্যাৰ ধাৰণালৈ। এতিয়া তোমালোকে এইটো মন কৰা ভালদৰে, কি লিখা আছে চোৱাচোন, শুদ্ধটোত ৰাইট চিন দিবা। ইয়াত কি লিখা আছে চোৱা, এটা সংখ্যাৰ এককৰ ঘৰত অংকটো চাৰি, এককৰ ঘৰত কি আছে, চাৰি, ধকৰ ঘৰৰ অংকটো
এককৰ ঘৰৰ অংকতকৈ এক বেছি, তাৰমানে পাঁচ, পাঁচ চাৰি ওলালে, নহয়নে? শতকৰ ঘৰৰ অংকটো আকৌ দহকৰ ঘৰৰ অংকতকৈ দুই কম, তেতিয়াহ'লে পাঁচতকৈ দুই কম হ'লে তিনি, তিনি হ'ব, নহয়নে বাৰু? তোমালোকে পটককৈ এনেদৰে ছাইডত কৰি ল'বা, চোৱা, একক লিখিবা, দহক লিখিবা, শতক লিখিবা, তাৰপিছত চোৱাচোন এককৰ ঘৰৰ সংখ্যাটো কিমান কৈছে, চাৰি কৈছে আমাৰ, নহয়নে? তাৰপিছত দহকৰ ঘৰৰ সংখ্যাটো এককৰ ঘৰৰ অংকতকৈ এক বেছি, তেতিয়াহ'লে ইয়াতকৈ এক বেছি হ'লে কিমান হ'ব, পাঁচ। আকৌ শতকৰ ঘৰৰ অংকটো দহকৰ ঘৰৰ অংকতকৈ দুই কম, তেতিয়া পাঁচতকৈ দুই কম হ'লে তিনি, নহয়নে? ইয়াত আমি বিচাৰি পাওঁচোন এই অংকটো আছেনে বাৰু, সেয়া চোৱা, এইটো, এইটোৱেই হ'ল সেই অংকটো, তোমালোকে পটককৈ তেতিয়া ধৰিব পাৰিবা, বুদ্ধি অকণমান খটাব লাগিব আৰু। ঠিক তেনেকৈ চোৱাচোন, এতিয়া ইয়াতো দিছে, এইবোৰৰ পৰা অপশ্যন দিয়া আছে, তোমালোকে পটককৈ ধৰিব পাৰিব লাগিব। এটা সংখ্যাৰ এককৰ ঘৰৰ অংকটো পাঁচ, এতিয়া এককৰ ঘৰৰ অংকটো মানে পাঁচ বুলি কৈছে, এককৰ ঘৰ এইটো আকৌ পাঁচ, নহয়নে? তাৰপিছত কৈছে কি, দহকৰ ঘৰৰ অংকটো এককৰ ঘৰৰ অংকতকৈ তিনি বেছি, পাছে তিনিয়ে তেতিয়াহ'লে আঠ, আঠ বেছি, তেতিয়া সংখ্যাটো কি, এইটো ওলাই গ'ল, নহয়নে? সেইটো। তোমালোকে এনেদৰে বস্তুবিলাক ভাবি চিন্তি কৰিব লাগিব, আন্তাজত একো কথাই তোমালোকে গণিতত নকৰিবা। তাৰপিছত চোৱা, তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো, তোমালোকে পাই আহিছা তৃতীয় শ্ৰেণীৰ পৰা তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো এশ। তিনি দুই শূন্যৰ তলৰ অংককেইটাৰে গঠিত এই আটাইতকৈ সৰু সংখ্যাটো কি? এতিয়া তিনি দুই শূন্যৰে যদি শূন্যৰ ভিতৰত আমি সৰু সংখ্যাটো বনাব লাগে, নহয়নে বাৰু? সৰু সংখ্যাটো কি হ'ব, আমি প্ৰথমতে সৰুটো কোনটো দেখোঁ, প্ৰথমতে তোমালোকে কিছুমানে শূন্য বুলি ভাবা, কিন্তু শূন্যটো আগত নবহে, শূন্য দি অংক আৰম্ভ নহয়, গতিকে কি লিখিম আমি, দুই, তাৰপিছত তিনি, তাৰপিছত, তাৰপিছতহে আমি শূন্যটো দিম, দুই পিছত শূন্যটো দিম, তাৰপিছত তিনি লিখিম, গতিকে এইটো হ'ব তাৰ উত্তৰ। এতিয়া চোৱা, সাত আঠ পাঁচ মানে সাতশ পঁচাশী সংখ্যাটোৰ আঠৰ স্থানীয় মানৰ নিজা মানৰ যোগফল, এইটো এটা মজাৰ অংক, আঠৰ স্থানীয় মান কিমান, আঠ দহক, মানে আঠ দহ মানে কি, দহক মানে কি, আশী, নহয়নে? আকৌ সংখ্যাটোৰ মানে আঠৰ স্থানীয় মান আৰু নিজা মানৰ যোগফল বিচাৰিছে, নহয়নে? আকৌ তোমালোকে, তোমালোকক মই কিছুদিনৰ আগতে দিছোঁৱেই স্থানীয় মান আৰু নিজা মানৰ বিষয়ে, নহয়নে? নিজা মান সংখ্যাটো নিজেই, গতিকে ইয়াৰ লগত কি হ'ব, সংখ্যাটো নিজেই যোগ হ'ব, গতিকে ইয়াত কি হৈ গ'ল চোৱাচোন, এইটো অষ্টাশী, নহয়নে? ঠিক আছে, তাৰপিছত চোৱা, তোমালোকে এহেজাৰৰ পৰা নশ নিৰান্নব্বৈ বিয়োগ কৰিলে পোৱা সংখ্যাটো, এহেজাৰৰ পৰা নশ নিৰান্নব্বৈ আমি আগতে পায়ে আহিছোঁ, নহয়নে? নশ নিৰান্নব্বৈ লগত যদি এক যোগ কৰি তেতিয়াহ'লে কিমান হ'ব, এহেজাৰ হ'বনে? কিন্তু আমাক কেনেকৈ দিছে উল্টাকৈ চোৱা, এহেজাৰৰ পৰা নশ নিৰান্নব্বৈ বিয়োগ কৰিলে পোৱা সংখ্যাটো এইটো হ'ব এক। এতিয়া চোৱা, দিনৰ দহ বাজি পোন্ধৰ মিনিট, তেতিয়া আমি কেনেকৈ হিচাপটো লিখিম, দিনৰ দহ বাজি পোন্ধৰ মিনিট চোৱা, এইটো দিনৰ এক বজালৈকে বাৰ বজালৈকে কি বুলি কোৱা হয়, এ এম লিখিব লাগে, গতিকে দহ দশমিক দহ, টেন পইণ্ট ফিফটিন এ এম, নহয়নে? এইটো হ'ব উত্তৰ, পিছবেলালে পি এম হৈ যাব, ৰাতি বাৰটা বজালৈকে। এতিয়া চোৱা, ৰাতি বাৰ বাজিবলৈ পোন্ধৰ মিনিট বাকী, তেতিয়া কোনটো হ'ব, এইটো চোৱা, পোন্ধৰ মিনিট বাকী হ'লে পঞ্চল্লিছৰ লগত, কাৰণ আমি সকলোৱে জানো যে ষাঠি মিনিটে এক ঘণ্টা, নহয়নে? পোন্ধৰ মিনিট ইয়াত যোগ দিলেহে বাৰটা বাজিব, এঘাৰটা পঞ্চল্লিছ, পোন্ধৰ মিনিট বাকী মানে বাৰটাৰ পৰা আমি পোন্ধৰ মিনিট বাদ দিলে কিমান পাম, এঘাৰ বাজি পঞ্চল্লিছ মিনিট, আৰু তেতিয়ালৈকে আমাৰ কি হৈ থাকিব, পি এম এ হৈ থাকিব, তোমালোকে কিন্তু সেইটো কথা মনত ৰাখিবা। আজিলৈ ইমানতে সামৰি দিওঁ, নহ'লে তোমালোকে কিন্তু এই অংকবোৰ, এনেকুৱা ধৰণৰ অংকবোৰ তোমালোকে সদায় কৰি থাকিব লাগে, তেতিয়া তোমালোকৰ কি হয়, মগজুটো অকণমান ধাৰ হৈ থাকে, আৰু তোমালোকে মনতে ভাবিব পাৰিবা, অংক সদায় ভাবিবও লাগে, যুক্তিৰে চাব লাগে হয়নে নহয়নে, আৰু বুদ্ধি লাগে।
গতিকে তোমালোকে এনেদৰে সৰু সৰু অংকবোৰ কৰিবলৈ চেষ্টা কৰিবা আৰু এইবোৰ অংক আমাক য'তেই ত'তেই লাগে নহয়নে বাৰু ঠিক আছে তোমালোকে কিন্তু এইখিনি ভালদৰে আকৌ চাবা দেই